ভগবানে নকৰক আৰু দেই তেনুকা খবৰ নাহক। তাকেতো মানুহবোৰক দেখিছা না কেনেকৈ চিঞৰবাখ কৰি আছে, ছোৱালীজনী নাইকিয়া হোৱাত যেন আমাৰহে হাত আছে। কি কৰিবি আৰু, হলা গছ দেখিলে বাগি কুঠাৰ মাৰে এই সকলোৱে। সকলোৱে নহয়, এইবাৰ বাগি কুঠাৰ নিজৰবোৰেহে মাৰিছে। শুনিছো কেওটাংকল কলিতা পুলিচ অ আৰু তোমাৰ মৰমৰ ভায়েৰা দীপক বোলে মেইন কি সহ্য কৰিব। কথাবোৰ শুনি শুনি মোৰেই কিবা বেয়া লাগিবলৈ আৰম্ভ কৰিছে। অ থানাত পিছে কি খবৰ পালে? চোৱা তুমি একদম ভয় নকৰিবা, তোমাক যি সোধে যিখিনি তুমি জানা ধুনীয়াকৈ কথাখিনি কৈ দিবা। যোনে এই কামটো কৰিছে সি শাস্তি পাবই লাগিব। কোনোবা আছেনে? অ বোলো শুনিছেনে? হেৰি হে মই সোমাই আহিছো দিয়ক। হেৰি অ আপুনি কওকচোন। এই ভাড়াটো দিবলৈ আহিলো। ভাড়া মানে আপুনি দুদিন হৈছিলহে অহা, ভাড়া এতিয়া পৰা এদিন বেছিহে হ'ল আৰু এই দুদিনৰ ভাড়া দিওঁতে গাটো বেজ বেজাই গৈছে বুইছানে। এমাহৰ ভাড়া একেলগে দিব লাগিলে হে মই মূৰ ঘূৰাই পৰিয়ে গ'লো। কিন্তু কথা শুনে কেতাই, আপুনি যদি এদিন এদিনকৈ গোটাই থলেহেঁতেন একেলগে দিব পাৰিলেহেঁতেন। একেলগে এ নোৱাৰি দেই, ইমানখিনি পইচা একেলগে দিবলৈ হ'লে এ নাই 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 নাই। হেৰা তোমাৰ দেউতাৰক মাতাচোন, এই দুদিনৰ ভাড়া মই একেলগে দিব লাগিব। এই গণি গণি 54 টকা বুইছা? হ'ব দিয়ক মোকে দিয়ক, দেউতা নাই তাৰ মানে। তুমি বলিয়া হ'লা নেকি? কিয় ইয়াত আকৌ বলিয়া হ'বলগীয়া কি হ'ল? ৱা ইমানবোৰ পইচা তোমাক মই কিয় দিম? তুমি যদি হেৰুৱাই পেলোৱা খাই পেলোৱা তেতিয়া অৰা 54 টকা হয়। হা 54 টকাটোকে ইমান জোৰ দি ক'বলগীয়া কি হ'ল? 54 টকাহে 54,000 নহয় নহয়। 54 টকা হেৰা কিয় জোৰ দি নকমহে? 5, 10, 4, 54 হয় আৰু এই 54 টকা ঘটোতে কিমান কষ্ট হয় তুমি জানানে? এটা কাম কৰক, আপুনি মোৰ হাতত দিয়ে যদি দিয়ক, নহ'লে দেউতাৰ হাততে দিব, যি কৰে কৰিব পাৰে। হয় নেকি? এই লোৱা, এই তোমাকে দিছোঁ লোৱা। আকৌ এবাৰ ইয়ালৈ অহা মানে মোৰ এই চেণ্ডেলযোৰ ক্ষয় যোৱাহে। লোৱা এয়া লোৱা তুমি 40, এয়া এয়া 10, 50, এই খুচুৰা পইচাকেইটা কিন্তু ভালকৈ ৰাখিবা, হেৰালে আৰু হ'ল আৰু বুইছা। লোৱা চাই লোৱা। হেৰি হ'ব, মই সৰু ল'ৰা নহয়, আপোনাৰ এই 54 টকাটো লৈ মই ক'তো পলাই নাযাওঁ, আপুনি যাওক। হেৰা মুড়ি খাবা? মুড়ি কালি মই শেষেই কৰিব নোৱাৰিলোঁ বুইছা, প্লেটখনতে দুটামান থাকি গ'ল, এনে পেলাইহে দিব লাগিব। এ তুমিয়ে খাই পেলোৱা, লোকচান হোৱাৰ পৰা বাচিব। হেৰি আপুনি আৰু নবখলিয়াব দেই প্লিজ, আপুনি যাওকে যাওক। জানো তুমি কি ক'লা, এ খাম বুলিয়ে ক'লা নে নেখাওঁ বুলিয়ে ক'লা? নাখাওঁ যাওক। অ তাকে কোৱা, ভোক লগাহেঁতেন তো ময়ে খাই পেলালোহেঁতেন। এহ লাগিলে খায়ে পেলাম, এ দুটা মুড়িও নষ্ট কৰিব নোৱাৰি নহয়। অ বা আহোঁ দিয়া। কি যে পেনেৰা মানুহ নহয়। আৰা এইখনে থানা বুজা নাই, সোমাব পাৰা, তোমালোকে সোমাই দেখিবা ৰঙা চকুৰে সৈতে কেইজনমান পুলিচ তাতে বহি আছে। অৱশ্যে সেই ৰঙা চকু কেৱল ভয় খুৱাবৰ কাৰণে, তোমালোকক দেখিলে সেই ৰঙা চকু নীলা হৈ যাব পাৰে, মাইকী মানুহৰ কথাটো। তোমালোক যোৱা, মই ইয়াতে ৰৈছো। ও তেনেকে ক'লে কেনেকে হ'ব, আপুনিও বলক, মই অকলে নাযাওঁ দেই, মই ইয়াতে ৰম। তেৰিকা তুমি দেখোন ভয় নকৰো বুলি কৈছিলা। নহয় এইটো ভয়ৰ কথা নহয় নহয়, মই কিবা ভয় কৰিছো নেকি, মই কিবা অপৰাধ কৰিছো নেকি? আৰা হ'ব, তুমিয়ে ভয় খাইছা, পুলিচৰ মুখামুখি হ'বলৈ সাধাৰণতে মানুহে ভয় কৰে, যি মানুহে নহওক কিয় তাৰ বাবে কিন্তু দায়ী পুলিচে। পুলিচে যিমানেই ভাল কাম কৰি জনসাধাৰণৰ ওচৰ নাচাবক কিয় বা দেৱতাৰ দৰে তেওঁলোকে নিজকে প্ৰতিপন্ন নকৰক কিয়, কিন্তু আন এচাম পুলিচৰ বেয়া কামে লাহে লাহে তেওঁলোকক জনতাৰ পৰা পৃথক কৰে, বাতৰি কাকত টিভিত তেওঁলোকৰ কাৰ্যকলাপ দেখোন ওলাই থাকে। দাদা মই ভয় কৰা নাই, মই অকলে যাব পাৰিম, ছোৱালীজনী পাবলৈ মই যাক লগ ধৰিব লাগে তালৈকে যাব পাৰিম। নহয় মানে ভয় কৰা কথা নহয়, কিবা মানে অখচা অখচা লাগে আৰু। এ হ'ব বলা ময়ো যাম। আচ্ছা তোমালোকে এক্সট্ৰা কাপোৰ আনিছানে? এক্সট্ৰা কাপোৰ কিয়? নহয় মানে ভয়তে
কিবা কিবি হয়ে যাব পারে তো সলাব নালাগিব। আপনার মানে ফটো আমি ইমান সিরিয়াস কথা এটা লই আইছো, তথাপি আপনার ফটো আমি শেষ হওয়া নাই নহয়নে? বলক এটা সোনকালে। ওরা তুমি দেখুন বলক বলি কয় ঘর ফলেহে পুনাইছা, এই ফলেহে। মই জানো নহয়। এই ফলে আহা, তুমি একো ভয় নকৰিবা দেই, মই আছো নহয়, তুমি একো ভয় নকৰিবা। আহা আহ সোনকালে। এওঁ আচলতে সবকে ভয় নকৰিবা ভয় নকৰিবা বুলি কৈ নিজে সাহস গোটাইছে। কোনো কোন আহিল বৰ অশান্তি দেই এই বুঢ়া, আকৌ অহা নাইতো এই ৰখেশ্বৰ বুঢ়াটোক দেউতাই মানে ঘৰটো কেলে দিলে বাৰু, অশান্তি। মুড়ি চুৰি লৈ আকৌ খোৱাবলৈ অহা নাইতো দে। এ আহক আহক, সোমাই আহক, মই কিন্তু মুড়ি চুৰি খাবলৈ নাই। মালিক হা, তুমি হৰা ইমান দিন ক'ত আছিলাহে? ঘৰখনত যে ইমান ডাঙৰ ঘটনা এটা ঘটিছে তুমি গম পোৱা নে নোপোৱা? হৰা তুমি বাপেকটো হৈ ঘৰখনৰ যে একো এটা খবৰ নাৰাখা, ইয়াত আমি সব অশান্তিত মৰিছো, তুমি ক'ৰবাত মস্তি কৰি ঘূৰি ফুৰিছা। এ ময়ো তাইকে বিচাৰি ফুৰিছো। ক'ত বিচাৰিছিলা? কোনোবা হোটেলৰ পাছফালৰ জোৱাৰ আড্ডাত নে মদৰ ঘাটিত? হেই ক'ত গৈছিলা হে এইকেইদিন? এ গৈছিলোঁ আৰু ক'ৰবালৈ। আৰু আপোনাক সকলো কথাৰ উত্তৰ দিব লাগিব বুলি কিবা কথা আছে নেকি? আমাৰ এই ক'ত গ'ল? থানালৈ, পুলিচে মাতি পঠাইছে। থানালৈ গৈছে? থানালৈ যোৱাৰ কি দৰকাৰ? চখত যোৱা নাই, কিবা সোধা পোছা কৰিবলৈ মাতিছে। অৱশ্যে পুলিচে তোমাকো বিচাৰিছিলে। মোক মোক আকৌ কিয় বিচাৰিছে? আৰে ইমান ভয় খাইছা কিয় তুমি? অৱশ্যে মই এটা কথা জানো, তোমাক যদি পুলিচে পায় তোমাক সোধা পোছা কৰাৰ ধৰণবোৰ অলপ বেলেগ হ'ব চাগে। মই কি কৰিলোঁ? এ হ'ব, মই পুলিচক ভালদৰে চিনি পাওঁ, জেপত কেইটকামান ভৰাই দিলে কেনেকৈ ঠাণ্ডা হৈ যায় পুলিচ মই জানো। পিছে তাই আকৌ থানালৈ কিয় গৈছে? তাইক গম পোৱা নাই, থানাত গ'লে কি হয় গম পোৱা নাই যে সেইটো কাৰণে গৈছে। হ'ব দিয়া, ইমান চিন্তা নে ঘৰখনলৈ? মা দেউতাৰ লগত গৈছে, ইমান চিন্তা কৰি দেখুৱাব নালাগে। অহ গৈছে, অহ ঠিকেই, মই আকৌ বৰ ভয় খাইছিলোঁ। আৰু কিছুমানৰ চকু ক'ত থাকে মই ঠিক জানো। আহিছোঁ। ঐ আহিলি, মই অথনিৰ পৰা তোৰ কাৰণে ৰৈ আছোঁ। তই থানালৈ কিয় গৈছিলি? কি সুধিলে? কি বুলি ক'লি? তই মিছাতে থানালৈ এনেই যাব নালাগিছিল নহয়। আৰে কি হ'ল, কি হ'ল নকওঁ কিয়? আপুনি এইবোৰ কিয় কৰিলে? কিয় মোৰ বুকুত কামোৰটো কিয় মাৰিলে? মই কি কৰিলোঁ? তাইক ইভাগে কামলৈ পঠাব নোৱাৰি তাইক বিক্ৰী কৰি দিলে। তই এইবোৰ কি কৈছ? মই তাইক ক'ত বিক্ৰী কৰিলোঁ? আমাৰ ভাল পোৱা, আমাৰ প্ৰেম, তাইহে একমাত্ৰ সাক্ষী নাছিল জানো। তাই আপোনাক কিমান ভাল পাইছিল, আপুনি কিমান গালি পাৰিছিল, কিমান মাৰিছিল, তাই কিন্তু আপোনাক অকণো বেয়া পোৱা নাছিল। তাইক আপুনি কিয় এনেকুৱা কৰিলে? এ ৰচোন, মই তাইক বিক্ৰী কৰিছোঁ বুলি তোক কোনে ক'লে? পুলিচে। আপুনি হেনো আৰু এটাৰ লগ হৈ তাইক বিক্ৰী কৰি দিছে, পুলিচে সকলো গম পাইছে। মই আপোনাৰ ভৰিত ধৰিছোঁ, তাইক আনি দিয়ক, মই আপোনাৰ চিৰজীৱন ভৰিত পৰি থাকিম, যি কৰিবলৈ কয় মই তাকে কৰিম। তাইক আনি দিয়ক, তাইক মই স্কুললৈ যাব নিদিওঁ, কাম শিকাম মই, তাইক মোৰ বুকুৰ মাজত থাকিবলৈ দিয়ক। আরে ৰচোন ৰ, শান্ত হচোন অলপ, পুলিচে মই বিক্ৰী কৰিছোঁ বুলি কেনেকৈ গম পালে? আৰু আৰু পুলিচে তোক কি বুলি ক'লে? কৈছে তাইক উদ্ধাৰৰ বাবে চেষ্টা চলাই আছে, ক'ত আছে প্ৰকৃত ঠাই গম পালে তাইক উদ্ধাৰ কৰি আনিব। ঠিক আছে তই ৰচোন। কি ইয়াতো মৰাৰ কথা? হেত্তেৰি, ইয়াত মৰাৰ ৰিস্কটো কম, মানে দুই নম্বৰী কৰিব পাৰি। তুমি কি কথা কৈছা কোৱাচোন? তোমাৰ মূৰত ধৰি সি শপত খাইছে, সি তোমাক কিবা বুলি ভাবে জানো? যে তোমাৰ মূৰত ধৰি শপত খালে সি সঁচা কথা ক'ব। ঘম ধুনীয়া চুলি, হেভ এ ব্ৰেক,
Have a KitKat, Hawkins Pressure Cooker, Bajaj Electrical, Good Night Advance Active Plus, Sevlon or Kuroka, Etia Notun Hanwashor Hoite, Unwanted 21 Days, Garbani Rodhak Goli, Annapurna, Ghee is Good, Junior Horlicks, Amul the Taste of India, Otol Otto, Nerolac Suraksha, Wildstone Coat, Idea 4G, Himalaya Moisturizing Aloe Vera Face Wash, Aru, TVS Apache RTR. নাই কলিতা কলিতা ঐ চাওঁ এই গাঁৱটো দেখোন তই অকলে অকলে বহি আছ যে কলিতা ক'ত এই মোক অকলে বহাই থৈ এলজিতা বজাৰ কৰিবলৈ গ'ল আৰে মানুহটো ৰুমলৈ আহিলে যে মানুহটোক লগ নাপাওঁ কথাটো কি ময়ো কিন্তু কথাটো বৰ ভাল দেখা নাই কেলে মই অহাৰ পিছত এলজিতাই কি ক'লে জানে ক'লে বুজাই ক'লেহে বুজি পাম এই আন্দোলনৰ প্ৰেচিডেণ্টৰ হেনো একো ভেলু নাই ৱাহ প্ৰেচিডেণ্টৰ ভেলু নাই অ' এলজিতাইও কৈছে আজিকালি প্ৰেচিডেণ্টৰ একো ভেলু নাই বোলে প্ৰেচিডেণ্ট নোহোৱাকৈ বহুত কিবা কিবি হৈ গৈছে ছেক্ৰেটেৰীৰ পাৱাৰটো অলপ বেছি ন সেইকাৰণেই তোক ছেক্ৰেটেৰী পাতিছোঁ এইবাৰ মই বিভিন্ন ধৰণৰ প্লেন কৰি আহিছোঁ বুজিছন নাই কাকতিৰ ভাড়াঘৰ বন্ধ কৰাৰ দাবীত আত্মজাহ আত্মজাহ অ' সেইটো কি বস্তু আত্মজাহ মানে একো নাই নিজৰ গাত জুই লগাই দিবলৈ কোনে নিজকে নিজে জুই লগাই দিব আরে তই সেক্রেটারি হয় নহয় একো চিন্তা নকৰি বুঝছ নাই এনেকুৱা কার্যসূচীক টিভিয়ে লাইভ টেলিকাস্ট কৰি থাকে তোর ফটো গোটেই পৃথিবীর মানুষে প্রত্যক্ষ করব ও হয় নে মই নিজকে নিজে জুই লগাই চেকুৰি ফুৰিম তাৰপিছত লাইভ চাম মই হিপুৰি পৰা লাইভ চাব লাগিব মই সেইবিলাক কৰিবলৈ নাই দেই হব হব তেনেহলে আমৰণ অন্নখন কি ইয়াতো মৰাৰ কথা হে তেৰি ইয়াত মৰাৰ ৰিস্কটো কম মানে দুই নম্বৰী কৰিব পাৰি মানে তোক মনে মনে খানা সাপ্লাই দি থাকিব পাৰিম চিন্তা কৰিছ কিয় কি সেইটো ময়ে কৰিব লাগিব হে তেৰি তই ছেক্ৰেটাৰী হয় নহয় কাইলৈ আমাৰ শেষ ৰণ কাকতিয়ে কালিলৈ সেও মানিবই লাগিব তই চিন্তা নকৰিবি মই প্ৰতি তিনি ঘণ্টাৰ মূৰে মূৰে খাদ্যৰ যোগান ধৰি থাকিম যোগান ধৰিবতো কেউদা এটা কাম কৰক কি আপুনি অনশনটো কৰক মই মনে মনে খাদ্য যোগান ধৰিম হে তেৰি তই চকুত ধূলি দি মোক খাদ্য যোগান ধৰিব নোৱাৰিবি মই পাৰিম চিন্তা নকৰিবি তই পুৰা খাই থাকিবলৈ পাবি বুজিছ নাই তেনেহ'লে কালিলৈ খাটাং অন্নখন ৰাতিপুৱা ছটা বজাত আৰম্ভ ছয় বজাৰ পৰাই অন্নখন আৰম্ভ অঁ এই সোনকাল হ'ব নেকি কেলে মই ছয় বজাত খাই নাপাওঁ ন বজাৰ পৰাই ধৰক হয় নেকি অ' কেউদা ফেচবুকত এটা আপলোড দি দিওঁ কি হ'ল কালিৰ পৰা হেকা ভাষৰ অনশন আৰম্ভ দাদা অ দাদা দৰজাখন খোলকচোন বাইদেউ কোন এই নিৰ্মলা মাত যেন পাইছো পাই তাই আকৌ কি হ'লনো বাৰু কিবা বেয়া খবৰ পোৱা নাইতো হেৰি এৰা এই গাড়ী এখন লোৱা যেন শব্দ শুনিছিলো যোৱাচোন দৰজাখন খুলি অ এ গৈছো ৰবা দাদা অ দাদা বৰ ডাঙৰ কথা হৈছে বৰ ডাঙৰ কথা কি হৈছে তুমি বহি লোৱাচোন বহি লোৱা কথা নহয় অ বাইদেউ পুলিচ আহিছিলে পুলিচ পুলিচ আহিছিল অথচ মই গম নাপালো কিন্তু পুলিচে ঘৰটো কেনে গৈছিল মানে আমাৰ ভাড়া ঘৰত থকা পুলিচজনো আহিছিল অ পুলিচা পুলিচ আহিছিল সেইকাৰণে চিনি পালে আকৌ পুলিচে কি কৰিলে কিবা ক'লে একেটক ধৰি লৈ গৈছে দুচাতমান দি অ বাইদেউ অ মই এতিয়া কি কৰোঁ তুমি এতিয়া কি কৰিবা পুলিচে নিজৰ কাম কৰিছে তদন্ত কৰি তোমাৰ হাজবেণ্ড দোষী বুলি গম পাইছে সেইকাৰণে ধৰি লৈ গৈছে মই ভাবোঁ আমাৰ ইয়াত কৰিব লগা একো নাই নহয় একেতে এবোৰ কৰা নাই একেতে মোৰ মূৰত ধৰি শপত খাইছে তুমি কি কথা কৈছা কোৱাচোন তোমাৰ মূৰত ধৰি সি শপত খাইছে সি তোমাক কিবা বুলি ভাবে জানো যে তোমাৰ মূৰত ধৰি শপত খালে সি সঁচা কথা ক'ব নহয় বাইদেউ মিছা কোৱা নাই অহো দাদা মানুহটো গুলিয়াই অনা ব্যৱস্থা কৰক বেয়া নাপাবা তোমাক কথা এটা কওঁ এই তথাকথিত আদৰ্শ নাৰী হৈ জীয়াই নাথাকিবা তুমি এতিয়া নিজে কোৱা যে তোমাক তোমাৰ ছোৱালীজনীক লাগিব নে তোমাৰ স্বামী দেৱতাক লাগিব দুয়োটাকে লাগিব কিনো সৰু ছোৱালীৰ নিচিনা দুয়োটাকে লাগিব বুলি কৈছা হাৰা বুজোৱা চোৱা চোৱা ৰাতিটো গৈ একো লাভ নাই ৰাতিটোতো হেনেও এৰি নিদিয়ে যি কৰে ৰাতিপুৱাহে কৰিব বুজা নাই গতিকে ৰাতিপুৱা আমি দুয়ো গৈ খবৰ এটা কৰি আহিম ঠিক আছে এতিয়া তুমি শান্তিৰে ৰাতিটো কটোৱা দেবা যোৱা তুমি ৰুমলৈ যোৱা ৰাতিটো কটোৱাগৈ যোৱা হ'ব আমি আছো নহয় চিন্তা কৰিব নালাগে যোৱা যোৱা যোৱা
কই লাভ নাই বুঝছে পতি পরমেশ্বর লড়া ছালী তেরারহে অঙ্গ গতি অকান দরত থাকিবই আর সেই তো মরে বা হজে আমার কি আহে যায় কোকসুন আহক শুই থাকি আহক আপনার মন করছে কেতিয়াবা বড় ডেঞ্জারাস কথা কই দিয়ে মানিব ডর নহবি জ্যোতি তো সদায় সরু হয়ে মূর থাকিবি মানে দেখুন ডর হলোয়ে তো অকনো চিন্তা নকরিবি আমারে ময়না হুবয়ে বাড়িতে বগরী রুবয়ে বাড়িরে বগরী পকি হরি যাব ময়নাই বুতলি খাব আমারে ময়না হুবয়ে বাড়িতে বগরি বাহ মুখ খুব পড়া হয়ে গলি ও মা মই বহুত ডাঙর হলো মই অকলে অকলে হে থাকো মোর অকনো ভয় না লাগে অকলে অকলে থাকো ও কোনো না থাকে মই ভূতলৈ ভয় না খাও পুলিশলৈ ভয় না খাও মই কারুলৈ ভয় না খাও তয় ডাঙর নহবি জ্যোতি তয় সদায় সরু হয়ে মোর লগতে থাকিবি মই দেখুন ডাঙর হলোয়ে তয় অকনো চিন্তা নকরিবি ভয়ও নকরিবি মই আহি থাকিম নহয় তোক মই সদায় গীত গাই হুয়াম ভয় নকরিবি দে ও মা মই স্কুললৈ বেগ লৈ যাম নহয় মা মই আহিছো দে জ্যোতি অ জ্যোতি জ্যোতি অ জ্যোতি জ্যোতি অ জ্যোতি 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 হে ভগবান জ্যোতি বুঝছ তো অকনো চিন্তা নকরবি এ আমার শরাইঘাটরণ বুঝছ তরিলে ভাড়াঘর মহিলা স্বর্গ তোক লৈ মণিমালা বাইদেউয়ে কিতাব লিখিব বটা পাব বুঝছ আর পঙ্কজ দায় তুর হয়ে প্রতিমূর্তি নির্মাণ করিব তই মরিও অমর হবি বুঝছ তেরি অথনিরে পৰা মরার কথা কৈ আছে অনশন করে কোনোবা মরিছে নাকি মই কিয় মরিম আর একটা কথা কয়ে দিছো কিন্তু মই তিন ঘন্টাতক এক সেকেন্ডও বেশি অনশন নকরো লেটেই বলি আছে নাকি আমার অনশন বলে লিখাই আছে দেখুন সময় লাগবে এ কি দরকার আছিল এইখন আনবলে আমি দেখুন রাতেপর খাইয়ে আছো মুখেরে অনশন বলে কোয়া হলেও তো হয় লেটেই এখন পয়সা খরচ করে অনা নাই নয় মই এদিন দিসপুর লাস্ট গেটত খাড়া হয়ে আসলো বাসর কারণে তারপর এখন পড়ে থাকা লিখিলো মই বোলো কামত লগাব পাইম এটা কামত লগাই দিল না এইখন অনার আগতে আপনি মোর কথা চিন্তা করব লাগিছিল ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰি কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে সুপার বেস মল 33 কেশকালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক
Have a Kit Kat, Hawkins Pressure Cooker, Bajaj Electrical, Good Night Advance Active Plus, Sevlonor Kuroka, Etia Notun Hanwashor Hoite, Unwanted 21 Days, Garbani Rodhak Goli, Annapurna, Ghee is Good, Junior Horlicks, Amul The Taste of India, Otol Otto, Nerolac Suraksha, Wildstone Coat, Idea 4G, Himalaya Moisturizing Aloe Vera Face Wash, Aru, TVS Apache RTR.